फ्रेंड्स वेलकम टू बेटर लाइफ मैं पम्पी स्वागत जानालो आज आपको खूब धुनिया एविध थलु रेसिपी लैसो आज मैं लैसो ঔটেঙা और ঢেকীয়া শাকেৰে মাছৰ ৰেচিপি साधारण ঔটেঙা और ঢেকীয়া শাকেৰে মাছৰ সোৱাদ तो खूब ধুনিয়া হয় আমি সকলোৱে খাই ভাল পাওঁ আজি আপোনাক দেখাম মই কিদৰে বনাও আহক এতিয়া ভিডিওটো চাও আজ মই বনাম ঢেকীয়া শাক ঔটেঙা লগত মাছ ঢেকীয়া শাক আৰু ঔটেঙাৰ লগত মাছৰ জোলখন খুব ভাল হয় খাবলৈ আমাৰ থলুৱা ব্যঞ্জন এইবোৰ আৰু পেটৰ কাৰণে উপযোগী বিশেষকৈ গৰমত খুব ভাল হয় এদৰে খাবলৈ এতিয়া এয়া চাওক মই ইয়াত মাছ লৈছো মাছ মই তিন টুকুৰা লৈছো আপোনালোকে বেছিকৈও ল'ব পাৰে আৰু মই ঔটেঙা এটা ব্যৱহাৰ কৰিম আৰু এক মুঠিমান মই ঢেকীয়া ইয়াৰ পৰা কাটি লম আৰু মই ভুট জলকীয়া ব্যৱহাৰ কৰিম ইয়াত ভুট জলকীয়া এটা মই ব্যৱহাৰ কৰিম আৰু ইয়া ধনিয়া পাত এক মুঠি धनिया तो जो नाथा निदिले हम मैं कितना व्यवहार करपादान लगे खूब भल थल खाद्यबूर इने खाने बहुत स्वाद भरा है इतिम्य माजकपीस मोर निमहाली सानी लाइए इतना मैं गेस एन के पाती लैसो इतना तल दी तल प्राय गरम से इतना मैं माजकपीस भाजी लैसो और चाह जाते सदा माशर आंजार माजकपीस खूब बेसि कारक न तेतिया मासर आंजार स्वाद तो अलग कम है अलग कम परिमाणे भाजिब तेतिया खूब स्वाद भरा है एया साओ प्राय मोर मास भाजा सम्पूर्ण हो गई मैं इतना माजकपीस टुकी राखी एखन काहिले और इतना तेलखिनिते मैं अक पाँचफोरण दी पाँचफोरण दी मैं पाँचफोरणखिनि अकमान कोला पड़िब दिम আৰু ইয়া পাঁচফোৰণখিনি প্ৰায় কোলা পৰিছে এতিয়া মই মিহিকে কাটি ৰখা ঢেকিয়াখিনি ইয়াৰ লগত দি দিছো আৰু লগতে যিখিনি মই ঔটেঙা কাটি ৰাখিছো ঔটেঙাখিনি দি দিছো और मैं तारगत निमख और हालधि हिसाब अनुसरी दी इतना इं लड़ाई दी भल और भूत जलकिया फाली दी और अक समय ढाकन राख प्राय पंदर षोलो मिनट मान समय और गेस फ्लेम तो मैं अलग कमाय दिम इतिम्य सा प्राय भाज खाए ঢেকীয়া শাক और ঔটেঙাখিনি इतना मैं ताते जोखर पानी एड कर हिसाब अनुसरी पानी मैं जोग कर दीम इतने तरकारी जी बेसि पतलक बनाब विचार पानी परमाण तो बेसिक दी আৰু অলপ ডাঠ কৰিব বিচাৰিলে অলপ পানীৰ পৰিমাণটো কমাই দিব এসব মই ইতিমধ্যে পানী দি দিছো আৰু জিগিপিস মাছ ভাজি লৈছো এই ভাজা মাছ কেপিস দি দিছো আৰু পুনৰ এবাৰ ভালদৰে লৰাই মই ঢাকন দি দিছো এসব প্ৰায় 15 মিনিট 16 মিনিট মান মই সময় আকৌ উতলাইছো মাছৰ আঞ্জাখিনি মাছৰ আঞ্জাটো যিমানে উতলে সিমানে খুব ভাল হয় যাতে গুটেই ঔটেঙা আৰু মাছৰ ৰসখিনি ধুনিয়াকৈ জোলখিনি মিহলি হৈ যাব পাৰে ইয়া সব প্ৰায় সম্পূৰ্ণ হৈ গৈছে ঔটেঙা আৰু ঢেকীয়া হাকেৰে ৰন্ধা মাছৰ জোলখন তাতে মই অকণমান ধনিয়া পাত কুটি দিছো আৰু এতিয়া গৰমে গৰমে মই ভাতৰ লগত পৰিবেশন কৰিম এইদৰে বনাই খাই চাব খুব ভাল লাগে আৰু আমাৰ থলুৱা খাদ্যবোৰ সদায় খুব ভাল লাগে কম মছলাযুক্ত খাবলৈ সোৱাদ ভৰা স্বাস্থ্যসন্মত হয় এয়া ইতিমধ্যে চাওক ঢেকীয়া ঔটেঙা আৰু মাছৰ আঞ্জাখন সম্পূৰ্ণভাৱে প্ৰস্তুত হৈ গৈছে আপোনালোকে যদি এইদৰে ৰান্ধি খোৱা নাই এবাৰ খাই চাব খুব ভাল লাগে Thank you.
ওলোৱা ঔটেঙা আৰু ঢেকিয়া শাকেৰে ৰন্ধা মাছৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে, এইদৰে আপোনালোকে বনাই খাই চাব, খুব ভাল হয় খাবলৈ। যিহেতু ঔটেঙা খাবই লাগে বা ঢেকিয়া শাকো খোৱাটো খুব ভাল। আৰু লগতে চাই থাকিব বেটাৰ লাইফ, মই পম্পী নতুন নতুন ৰেচিপি লৈ আহি থাকিম। আজিলৈ আহোঁ, ধন্যবাদ।